তিনিটা পৰ্যায়ত লুটৰা চলাই মধ্যভোগীয়ে বজাৰ দালালৰা চলিছে প্ৰথম পৰ্যায়ত কৃষকৰ পৰা সামগ্ৰী ক্ৰয় কৰোতে কৃষকক ঠগে দ্বিতীয় পৰ্যায়ত স্থানীয় বজাৰলৈ যেতিয়া আনে সৰা দামত বিক্ৰী কৰে মধ্যভোগীয়ে তাৰ পিছত আহে তৃতীয় পৰ্যায়টো য'ত গুৱাহাটী বা নিকটৱৰ্তী চহৰৰ যি পাইকাৰী বজাৰ তাত বিক্ৰী কৰে অধিক দামত পাইকাৰী বজাৰৰ পৰা কিনি আনি খুচুৰা বজাৰত বিক্ৰী হয় আৰু এই তিনিটা পৰ্যায়তে প্ৰতিটো পৰ্যায়তে মধ্যভোগীয়ে চলাই লুট গুৱাহাটী বা নগৰৰ গ্ৰাহকে দিয়া দাম কৃষকে নাপায় তার বিপরীতে সিংহ ভাগ যায় মধ্যভোগীর পকেটলৈ এক্ষেত্র পরজীবীর দরে মুখ মেলি রয় আরক্ষী প্রশাসন জি এম সিরও তেনেক ভূমিকা অভিযোগ সদায় আছে জি এম সির একাংশ বিষয়ার বিরুদ্ধেও পরজীবীর দরে আচরণ করার অভিযোগ এতিয়া পরিত্রাণ কেনেক গ্রাহকে কেতিয়া কম দামত পাচলি ক্রয় করব সরকার প্রশাসন শুই আছে নাকি এই ধরনের বিভিন্নতা প্রশ্ন বজাৰত দালাল ৰাজ দালালৰ দপদপনি মধ্যভোগীৰ দপদপনি যি 17 টকা যদি ভেন্দি কিনা হৈছে কৃষকে যদি সেইখিনি দাম পাইছে আকৌ 70-80 টকাত গুৱাহাটীৰ বজাৰত গ্ৰাহকে কিনিবলগীয়া হৈছে ডাঙৰ তফাত এটা আমি এই মুহূৰ্তত খাৰুপেটীয়া বজাৰৰ কিছু কথা জানিবলৈ যত্ন কৰিম সংযুক্ত হৈছোঁ পোনপটীয়াকৈ এই মুহূৰ্তত আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে নিশ্চয়কৈ মই উপস্থিত আছোঁ মঙলদৈ 2 নম্বৰ ঠেকাৰাবাৰী গাঁৱত আৰু এইখন গাঁৱৰ কৃষকসকলে বিভিন্ন পাচলিৰ খেতি কৰে বিশেষকৈ ভোল জিকাকে ধৰি বিভিন্ন পাচলি তেওঁলোকে খেতি কৰে আমি দেখুৱাইছোঁ এয়া এইসমূহ ভোল তেওঁলোকে লগাইছে অকল ভোলেই নহয় বিভিন্ন খেতি তেওঁলোকে কৰে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে এইসকল কৃষকে অতি কষ্টৰে কৰা পাচলি খেতিসমূহ বিভিন্ন সময়ত আচলতে পানীৰ দৰত বিক্ৰী কৰিব লগা হয় কম দামত বিক্ৰী কৰিব লগা হয় যিধৰণৰ উচিত মূল্য তেওঁলোকে পাব লাগে সেইধৰণে তেওঁলোকে উচিত তেওঁলোকে মূল্য নাপায় কিয় এই উচিত তেওঁলোকে মূল্য নাপায় সেই বিষয়ে আমি কৃষকসকলৰ কথালৈ চেষ্টা কৰি যাম কিমান বিঘা খেতি লগাইছে কি কি খেতি লগাইছে আমি ঝালা খেতি কৰিছোঁ 1 বিঘা চাং খেতি কৰিছোঁ নেচৰা কৰিছোঁ ভোল কৰিছোঁ এইগিলা আৰু প্ৰতি বছৰে কৰে খেতি প্ৰতি বছৰে কৰোঁ বালুগাঁও বজাৰলৈকে লৈ যায় আপোনালোকে বালুগাঁও মাতা লৈ যাওঁ কিন্তু আমি লৈ যাওঁ হয় ঠিক এনে বহুত খৰচা হয় ভাড়া দিছি গাড়ী ভাড়া বা পাৰ্কিং খৰচ তারপর খাজনা কামলা হাজিরা এটা কামলা লোলে এটা 700-800 টাকা পড়ে কিন্তু পাচলি বিক্রি করার সময় কষ্ট করে যথেষ্ট খরচ হয় বিক্রি করার সময় কিন্তু দামটো আপনাদের নাপায় নাপাও যেতে আমার দামটো পাব লাগছিল দামটো পালেহে আমি উপকৃত হব পাৰিম বা পয়সা লাভবান হব পাৰিম এই সময়তে দাম নাথাকে কিহৰ কাৰণে নাথাকে কিন্তু বাহিৰত কিন্তু মঙলৰ পৰা যদি বহুত দালাল মানে ফিডিং কৰা নহয় বেপাৰীবিলাক আহে ইহঁতৰ মাজতে দালাল থাকে ইহঁতক দালাল আমাৰ পৰা মালখিনি কিনি লৈ ক'ৰবাত ক'ৰবাত ইহঁতে চাপ্লাই দিয়ে কিন্তু গুৱাহাটী গ'লে বা বেলেগৰ দামটো বহুত আছে কিন্তু বহুত আছে আমাৰ ইয়াতে যেতিয়া বিলাহী 30 টকা তেতিয়া 80 টকা থাকে গুৱাহাটীত এতিয়া আমাৰ ইয়াতে যেতিয়া ফুলকবি 20 টকা তাতে 50 টকা কিহৰ কাৰণে দালাল চক্ৰটো আমি আমি আচল জেগাটো চিনি নাপাওঁ ক'ত লৈ গ'লে আমি বস্তুটোৰ দাম বেছি পাম সেইখিনি জেগাটো চিনি নাপাওঁ নহয় আমাৰ যিবিলাক কোনে নিয়ন্ত্ৰণ কৰে দামবিলাক যদি দাম ঠিক কৰে যে আজি 30 টকাত বিক্ৰী হ'ব আজি 40 টকাত বিক্ৰী হ'ব এইবিলাক ঠিক কোনে কৰে এইটো কোনো ঠিক নকৰে এইটো চৰকাৰে কৰিব লাগিছিল কিন্তু চৰকাৰে এইটো নকৰে আমাৰ কোনো দামৰ মানে হেৰি নাই মানে যোনে যিমান পাৰে যোনে আগতে মানে কিনিব পাৰিব সি আগতে লৈ যাব আগতে দাম পাব সেনেকৈ আমাৰ কম্পিটিশ্যন আৰু কিমান কষ্ট ভাতকেৰেলা আনিছোঁ দাম নক'ব একদম আৰু বিক্ৰীয়ে নহয় মাল এনেকুৱা হয় সময় গতিকে কম দাম কয় 30 টকা 25 টকা লেচৰা কয় 15-16 উচিত দাম পাইছে উচিত দাম কেনেকৈ পাওঁ বুলি ভাবিম আমি যদি 80-70 টকা বিক্ৰী তেতিয়াই উচিত পাম বুলি ভাবিলোঁ হয় তেতিয়া একদম কিমান বিঘা খেতি কৰিছোঁ খেতি আমি 2-3 বিঘা কৰিছোঁ পইচা নিদিয়ে ঔষধৰ যি দাম সাৰৰ দাম বহুত যি হিচাপে আপোনালোকে কষ্ট কৰিছে সেই হিচাপে নাই নাই কেনেকৈ পাব এনেকৈ কষ্ট হিচাপে বিনিময় একোৱেই নহয় 3 বিঘা আছে খেতি কিমান খৰচ কিমান খৰচ 15-18 হাজাৰ বিঘা আৰু সেই হিচাপে আপোনালোকে উচিত মূল্য পাইছে নেকি উচিত মূল্য মানে আগত পাইছিলোঁ এতিয়া 25 টকা কৈ আছে বজাৰ ডাউন হ'ল 25 টকাটো বেপাৰে নলয় নেকি 25 টকা মানে দাম কৈ আছে 25 টকা আমি 25 টকাত এৰি দিয়া নাই লছ হয় আমাৰ এই অলপ চলপ 1.5 বিঘা 2 বিঘামান কৰোঁ খেতিত খৰচ হিচাপে আপোনালোকে উচিত মূল্য পাইছে নেকি এবাৰ উঠছে এবাৰ দাম আছে চব্জি আজিৰ বজাৰত দাম কিমান আজিৰ বজাৰত দাম কম এইটো 15-16 টকা কৈ আছে আৰু এই তোমাৰ ভুল 10-12 কৈ আছে
এখনে হৈছে প্ৰকৃত ছবি যত খেতিয়কে তেওঁলোকে কষ্টৰ মূল্য নাপায় আৰু গ্ৰাহকে আনহাতে নগৰৰ বজাৰত বহু অধিক দামত কিনিবলগীয়া হয় তিতাপৰৰ ৰিপৰ্ট আগবঢ়াইছো তিতাপৰৰ পৰা এক বিশেষ প্ৰতিবেদন আমাৰ সাংবাদিক অনমল যাদৱৰ মই বৰ্তমান উপস্থিত আছো নগাঁৱত অভয়পুৰীয়া নামৰ ঠাইটুকুৰাত আৰু অভয়পুৰীয়াত নৰেন চুতীয়া বাসগৃহ খেতিডৰাত মই উপস্থিত আছোঁ আৰু সামগ্ৰিকভাৱে দেখুৱাইছোঁ দৃশ্যাংক এনেদৰে তেওঁ প্ৰায় এবিঘা মাটি এনেদৰে জিকা খেতি কৰিছে কিন্তু তেওঁ আজি কেনেদৰে তেওঁ কিমান টকাত বিক্ৰী কৰিছে আৰু কিমান তেওঁ খৰচ হ'ল এই সম্পৰ্কে আমি জানি পঢ়িবলৈ যাম আপুনি দাদা অকণ আগলৈ আহক বিকে প্ৰকৃত ছবি কাৰণ যিসকল প্ৰকৃত কৃষক আছে তেওঁলোকে নিজৰ ঘাম পানী মাটিত পেলাই পিনে তেওঁলোকে কষ্ট কৰে কিন্তু উচিত মূল্যৰ পৰা তেওঁলোকে উচিত মূল্য নাপায় আৰু আচলতে মধ্যভোগী যি দালাল আছে তেওঁ দালালে এই সৰ্বস্ব এই গ্ৰাস কৰে উচিত মূল্য আৰু এজন কৃষক আছে মই কৃষকৰ ওচৰলৈ যাম দাদা আপোনালোকে যথেষ্ট কষ্ট কৰে কষ্ট বিনিময়ত উচিত মূল্য নাপায় কি ক'ব এইটো চাবলৈ গ'লে আমাৰতো নিজৰ যান বাহন নাই আমি বাহিৰত নিবলৈ উপায় নাই ঘৰতে বেপাৰী আহে কম মূল্য পালেও দিবলগীয়া হয় আৰু উপায়টো নাই বজাৰত দেখিছোঁ এক কেজি জিকা দাম 100 টকা হয়গৈ কিন্তু আপোনালোকে 35 টকা বা 30 টকাত বিক্ৰী কৰে তেওঁলোকে দুগুণত বিক্ৰী কৰে আচলতে চৰকাৰ কিবা ক'ব নেকি চৰকাৰেতো সুবিধাটো আমাক দিলে ভাল পাওঁ এই মানে চৰকাৰ মানুহ আহি যদি গাড়ী চাড়ী পঠিয়াই তেতিয়া আমি সুবিধাটো পাওঁ নহ'লে আমি এতিয়া যেনেকৈ বিচাৰে বেপাৰী তেনেকৈ দিবলগীয়া হয় এদিন পাৰ হৈ গ'লেতো জিকাটো বেয়া হৈ যায় বা যিকোনো চব্জি বজাৰত বিশেষকৈ পাচলিৰ বজাৰত এতিয়া মধ্যভোগীৰ দপদপনি দালাল ৰাজ চলিছে কিন্তু ডাঙৰ প্ৰশ্নটো এই দালাল ৰাজ অন্ত পৰিব কেনেকৈ কি ব্যৱস্থা লৈছে সংশ্লিষ্ট বিভাগ বা প্ৰশাসনে বাৰে বাৰে যেন কৃষকক হুহি হুহি খাইছে মধ্যভোগী দালাল চক্ৰই এই মুহূৰ্তত আমি তিনিচুকীয়াৰ সামগ্ৰিক পৰিস্থিতি সম্পৰ্কে কিছু অধিক খবৰ জানিম সংযুক্ত হ'ম আৰু এক বিশেষ ৰিপৰ্ট আগবঢ়াম এই মুহূৰ্তত আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ ৰাজ্যত মূল্য বৃদ্ধিয়ে এই মুহূৰ্তত জ্বলা কলা খুৱাইছে ৰাইজক ৰাজ্যৰ চৌপাশে একেই পৰিৱেশ সমান্তৰালকৈ তিনিচুকীয়াতো একে পৰিৱেশ তিনিচুকীয়াৰ এখন সাপ্তাহিক বজাৰত যিটো আজি দেওবাৰ আৰু প্ৰতি দেওবাৰে সাপ্তাহিক বজাৰ হয় তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা কৃষক আহি উপস্থিত হয় আৰু তেওঁলোকৰ যি থলুৱা সামগ্ৰী তেওঁলোকে লৈ আহে নিজৰ বাৰীৰ যি খেতিপথাৰৰ নেমুৱে হওক ৰঙালাও হওক বিভিন্ন ধৰণৰ শাক পাচলি লৈ আহে লৈ আহি এইখন সপ্তাহত সাপ্তাহিক বজাৰত যিহেতু তেওঁলোকে বিক্ৰী কৰে আৰু এই মুহূৰ্তত দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ এখন সাপ্তাহিক বজাৰত যিহেতু মই আছোঁ আৰু এই সাপ্তাহিক বজাৰত যিহেতু থলুৱা যি সামগ্ৰী যি কৃষকে লৈ আহে নিজৰ খেতিপথাৰ আৰু তাৰপিছত তেওঁলোকে এনেদৰে যিহেতু বিক্ৰী কৰে কিন্তু আজি আমি তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ আহিছোঁ দাদা অকণমান আপোনাৰ পৰাই জানিব বিচাৰিম ক'ৰ পৰা আহিছে আমি কাকপথাৰৰ পৰা আহিছোঁ আজি কি কি চব্জি লৈ আহিছে আজি নেমু লৈ আহিলোঁ এই বেঙেনা অলপ জলকীয়া এই কচ কাচকল ৰঙালাও ভেন্দি অলপ ভাতকেৰেলা অলপ তেনেকৈ লৈ আহিলোঁ আৰু যিহেতু বানপানীয়ে ইতিমধ্যে সকলো শেষ কৰিছে তাৰ মাজতো আপোনালোকে নিজৰ বাৰীৰ যি চব্জি শাক পাচলি আছে আপোনালোকে তেওঁলোকে যিটো দৈনন্দিন জীৱন আপোনালোকে তেনেকৈয়ে চলে আৰু এখন সাপ্তাহিক বজাৰত সদায় আহে উচিত মূল্য পাইছে নে নাই সেইখিনি জানিব বিচাৰে উচিত মূল্য যেনেকৈ যিমানটো পাব লাগে সিমানটো পোৱা নাই এতিয়া নেমু আনৰ যেনেকৈ পাব লাগে তেনেকৈ পোৱা নাই হ'লেও বিকিছে নেমু আমি এতিয়া 5 টাত 10 টকা বিকি আছোঁ তাকে ৰাইজে ক'ৰবাত 6টাও খোজে উপায় নাই দিবলগীয়া হয় পানী ইমান বুকু এবুকু পানীত এডিঙি পানীত আমি নেমু উলিয়াই আনো ইমান কষ্ট কৰি চাইকেলত ঠেলি লৈ আহোঁ কেতিয়াবা নাৱত উঠাওঁ ইমান এনেকৈয়ে কষ্ট কৰি বস্তু ওলাই আনি আৰু এতিয়া বজাৰত দিনটো হাজিৰা
ঘৰটো চলিবৰ কাৰণে ওলাইছোঁ আৰু মূল্যবৃদ্ধি সবফালে হৈছে হ'লেও এতিয়া উপায় নাই আমাৰ চলিবৰ কাৰণেতো কিবা এটা সুবিধা কৰিব লাগিব সেইকাৰণে কষ্টমষ্ট কৰি এই পানীৰ পৰা এনেকৈ আনি বস্তুখিনি বজাৰত যেনে তেনে বিকিছোঁ আৰু এই মই ইয়াকে কৈ আৰু হয় নিশ্চয়কৈ আমি আৰু যিহেতু কৃষক আছে মই তেওঁলোকৰ পৰা যিহেতু যি থলুৱা কৃষকসকল নিজৰ যি সামগ্ৰী তেওঁলোকে বিভিন্ন ধৰণৰ বিভিন্ন ঠাইৰ পৰা আহিছে তিনিচুকীয়া জিলাত শদিয়াৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাইৰ পৰা আহিছে কাকোপথাৰ হওক দিৰাকৰ পৰাই হওক কিন্তু আমি দেখুৱাইছোঁ এই পৰিৱেশ আচলতে কেনেধৰণৰ যি মূল্য বৃদ্ধি হৈছে লগতে যে কৃষকে যে উচিত মূল্য পোৱা নাই সেয়া প্ৰতিচ্ছবি আমি দেখুৱাইছোঁ তাতে অকণমান আগলৈ আহিব আপুনি ক'ৰ পৰা মই দিৰাক সৰু মেছে আজি কচু আৰু নেমুৱে আনিছে জানিব বিচাৰিম যিহেতু বানপানীয়ে ইতিমধ্যে সকলো তচনচ কৰিছে শেষ কৰিছে তাৰ মাজত আপোনালোকে যিটো বাৰীৰ পৰা যিখিনি বস্তু আপোনালোকে পাৰে উলিয়াই আনিছে উচিত মূল্য পাইছেনে নাই যিটো মূল্য আপোনালোকে পাব লাগে আচলতে বজাৰত আমি প্ৰকৃততে উচিত মূল্য এতিয়ালৈকে পোৱা নাই যিমানটো পৰিমাণে পাব লাগে আমাৰ যেনেকুৱা ধৰণৰ কষ্ট হয় আমি গোটেই ৰাতি বস্তু আমি উলিয়াই আনিবলগীয়া হয় আধা ঘণ্টা আৰু ইফালে একেধৰণৰ অৱস্থা আচলতে বিভিন্ন বজাৰৰ পৰা দেখা গৈছে যে দালাল চক্ৰৰ দপদপনি টিয়কৰ বজাৰৰ কথা আমাক জনাব আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই মই যিহেতু উপস্থিত আছোঁ যোৰহাটৰ আজি ঐতিহাসিক কপৰাধৰা বজাৰ আৰু কপৰাধৰা বজাৰত যিসকল আজি যিহেতু দেওবৰীয়া হাট হয় আৰু এই দেওবৰীয়া হাটত বিভিন্ন প্ৰান্তৰ পৰা লোকসকলে বজাৰ কৰে আৰু যিহেতু বিভিন্ন সামগ্ৰী ইয়াতে ক্ৰয় কৰিবলৈ আহে পাচলিৰ সপ্তাহটোৰ কাৰণে সকলোৱে গ্ৰাহকে কিনি নিবলৈ আহে কিন্তু অতি দুৰ্ভাগ্যজনক কথা এই বজাৰত লোকে আজি বজাৰত কি কি দাম ইয়াত ইতিমধ্যে হৈছে সেই গোটেই কথাখিনি আমি জানিম যিহেতু এগৰাকী আজি বিলাহী কেইটকা দাদা হা বিলাহী আজি কেইটকা বিলাহী ষাঠি টকা পটল চল্লিছ টকা ভাতকেৰেলা ভাতকেৰেলা সত্তৰ আশী ষাঠি হিচাপ নাই আৰু বিকাটো হিচাপ নাই আমাৰ খুৰা বজাৰ কৰা হ'ল নে হ'ল বস্তুৰ খুব দাম বাঢ়িছে নেকি বস্তুৰ দাম বাঢ়িছে কম্পেৰেটিভলি বাঢ়িছে কিন্তু হয় কাৰণ বৰষুণৰ আগত যিটো দাম আছিলে এতিয়া ৰেটটো অলপ বেলেগ হ'ল হয় আৰু পানীও হৈছে পানী হোৱাৰ কাৰণে চাপ্লাইটো কমি গৈছে ডিমাণ্ডো বাঢ়ি গৈছে সেইটো কাৰণে এনেকুৱা হৈছে নিশ্চয় মানে এতিয়া আশী টকা ষাঠি টকাৰ তলত পাচলি পাব পাচলি নাই আশী টকা ষাঠি টকা দিবই লাগিব কিন্তু এটা কথা অকণমান আপোনাৰ পৰা জানিব লাগিব যিহেতু প্ৰকৃত কৃষকসকলে এইটো পাইছে বুলি ভাবিছে নাই পোৱা যিবিলাক মেডিয়েটৰ যিবিলাকে মানে মাজতে কিছুমানে লাভ কৰি আছে আচলতে প্ৰকৃত খেতিয়কে এইটো ভেলু আচলতে পোৱা নাই কিন্তু তেওঁলোকে পাব লাগিছিল আজি কি ৰেট চলিছে ভেন্দিৰ কেইটকা ভেন্দি এনে ষাঠি টকা মই বিকিছোঁ আৰু ভাতকেৰেলা ভাতকেৰেলা আশী টকা আশী টকা পটলৰ কেইটকা পটলৰ ষাঠি টকা ষাঠি টকা আপুনি আপোনাৰ এয়া ঘৰৰ বাৰীৰ পাচলি নে আপুনি ব্যৱসায়ী এনে আমি ব্যৱসায়ী হিচাপে লওঁ আমি বাৰীৰ পৰা তোলোঁ 10 কেজি 20 কেজি এনেকৈ আনো আৰু এয়া এলেংমৰাৰ পৰা আনা পুনৰ চাওঁ কি আছে এই মুহূৰ্তৰ হেডলাইনছত টপ হেডলাইনছ